আজি আনটি নতুন কেঁচা আমৰ ৰেচিপি লৈ আহিছো নমস্কাৰ মই angkitakalita আপোনালোক সকলোকে আনটি নতুন ভিডিঅলৈ স্বাগতম জনাইছো আজি ভাবিলো কেঁচা আমৰ টক বনাও টক বা চাটনি বুলিও ক'ব পাৰে ঘৰৰে আম কেইটামান আছিলে 4-5টা মান ধুমুহাৰ কাৰণে হৰি পৰিছে সেইকাৰণে ভাবিলো আজি আমৰ টক বনাও আৰু লগতে ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰো আশা কৰিছো আপোনালোকে নিশ্চয় ভাল পাব ৰেচিপিটো বহুত টেষ্টি হয় খাবলৈ আমৰ টক এনেকৈ আমি প্ৰায় বনাই খাওঁ খুবেই ভাল লাগে ইতিমধ্যে বহুত দিন খালো কিন্তু মোৰ ভিডিঅ' বনোৱা হোৱা নাছিল গতিকে ভাবিছো আজি যেহেতুকে বনাম সেইকাৰণে ৰেচিপিটো আপোনালোকলৈ আগবঢ়াও এই ধৰণে আমৰ টক মাহতে সৰুতে আমাক খুব বনাই খুৱাইছিলে মা মাহীহতে বহুত বনাইছিলে সৰুৰ পৰাই এটো মোৰ ফেভাৰিট হয় আমৰ টক এনেকৈ খাই খুবেই ভাল লাগে আমৰ আচাৰটো ভাল লাগে কিন্তু আচাৰত কৈও মই এই টকটো খাই খুবেই ভাল পাওঁ তো বলক এতিয়া আমৰ টক বনাবলৈ যাওঁ আৰু কেনেকৈ আমি সহজতে অতি টেষ্টি কৈ আমৰ টক বনাব পাৰো চাওঁচোন আহক আৰু কেঁচা আমৰ আচাৰৰ ৰেচিপি বহুকেইটা মোৰ চেনেলত অলৰেডি দিয়া আছে আপোনালোকে চাব পাৰে লিংক এটা ডেসক্ৰিপচন বক্সত মই দি দিছো প্ৰথমে আমাক লাগিব কেঁচা আম মই 5টা কেঁচা আম লৈছো আপুনি আমৰ পৰিমাণটো প্ৰয়োজন অনুসৰি ল'ব পাৰে আম কেইটা ভালদৰে ধুই লৈ বাকলিখিনি গুচাই লৈছো আৰু তাৰ পিছত সৰু টুকুৰাকৈ কাটি লৈছো আমৰ টক বনাবলৈ এতিয়া গৰম কেৰাহী এটাত মিঠাতেল অকমান দি দিছো তেলৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে আপুনি জুখ অনুপাতে দি দিব তেলখিনি এতিয়া মিডিয়াম জুইত ৰাখি অলপ গৰম হ'বলৈ দিছো তাৰ পিছত ইয়াত মই লৈছো এটা শুকান জলকীয়া এখিলা তেজপাত আৰু 3টা কেঁচা জলকীয়াৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে তেলখিনি গৰম হৈ গৈছে গতিকে প্ৰথমে আমি ফুৰণ দিব লাগিব ফুৰণৰ বাবে ইয়াত মই দিছো অলপ পাঁচফুৰণ অলপ গোটা জিৰা আৰু অলপ সৰিয়হ আৰু যদি পাঁচফুৰণ বা সৰিয়হ নাথাকে তেতিয়া হলে আপুনি কালজিৰাও ব্যৱহাৰ কৰিব পাৰে আৰু লগতে শুকান জলকীয়া তেজপাত আৰু কেঁচা জলকীয়াখিনিও দি দিছো কেঁচা জলকীয়া দিয়াৰ বাবে ধুনীয়া সোৱাদ এটা হয় আৰু কেঁচা জলকীয়াৰ ফ্লেভাৰ এটা আহে সেইকাৰণে মই দি দিছো এইখিনি অলপ সময় ভাজি লৈছো তাৰ পিছত ইয়াত সৰুকৈ কাটি লোৱা কেঁচা আমখিনিও দি দিম আমখিনি অলপ লৰাই দিছো তাৰ পিছত ইয়াত অলপ নিমখ আৰু হালধি গুৰি দি দিম আধা চামুচ হালধি গুৰি দিছো আৰু আধা চামুচ নিমখ দিছো নিমখৰ পৰিমাণটো সোৱাদ অনুসৰি আপুনি দিব পাৰে নিমখ আৰু হালধি গুৰি দি পেলাই ভালকৈ এবাৰ লৰাই দিছো আৰু এইখিনি এতিয়া লো টু মিডিয়াম জুইত ৰাখি অলপ সময় ভাজি লম এইখিনি এতিয়া লো ফ্লেমত ৰাখি ঢাকি দিম তেতিয়া আমখিনিও সিজিব আৰু অলপ ভজাও হৈ যাব আৰু এতিয়া যেহেতুকে কেঁচা আমৰ বতৰ গতিকে এই ধৰণে জ্বলা মিঠা সোৱাদেৰে কেঁচা আমৰ টক বনাই খাই খুবেই ভাল লাগে বিশেষকৈ ৰুটি লুচি বা ভাতৰ লগত খাই খুবেই ভাল লাগে গতিকে এবাৰ হলে আপোনালোকে এই ধৰণে বনাই ট্ৰাই কৰি চাব আৰু লগতে একে ক্ৰিয়েচনছৰ আপডেটছবোৰ পাই থাকিবলৈ ইনষ্টাগ্ৰাম আৰু ফেচবুকত আপুনি ফলো কৰিব পাৰে আমখিনি ঢাকি দিলেও মাজে সময় লৰাই থাকিব নহলে কেৰাহীৰ তলিত লাগি যাব পাৰে তাক আমখিনি প্ৰায় সিজিছে এতিয়া ইয়াত মই গুড় অলপ দি দিম যেহেতু আমৰ টক বনাম গতিকে মিঠা জ্বলা সোৱাদ এটা আনিবলৈ অকমান গুড় দি দিম গুড়ৰ হলনি আপুনি চেনিও দিব পাৰে গুড়ৰ পৰিমাণ ইয়াত আধা কাপ মানৰ জোখত হ'ব গুড়খিনি আসলতে গৰমৰ কাৰণে অলপ গলি গৈছে খেজুৰ গুড় বা গোটা গুড় দিলে আপুনি গুড়খিনি মিহিকৈ কাটি ল'ব আৰু গুড়ৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে যিমানখিনি মিঠা হোৱাটো বিচাৰে গুড়খিনি দি পেলাই ভালকৈ এবাৰ লৰাই দিছো তাৰ পিছত ইয়াত মই অকণমান ৰঙা জলকীয়া গুড়ি দি দিছো ৰঙা জলকীয়া গুড়ি দিয়াটো অপচনেল হয় মই অলপ ৰঙৰ বাবে দিছো যদি আপুনি দিব নিবিচাৰে নিদিলেও হ'ব কিন্তু যদি অলপ ৰঙচুৱা কৰিব বিচাৰে তেতিয়াহলে অকণমান দি দিব পাৰে তাৰ পিছত ইয়াত অলপ পানী দিম আধা কাপ মানৰ জোখত পানী দি দিছো যেহেতু এয়া মই আমৰ টক বনাইছো গতিকে পানী দিব পাৰো কিন্তু আচাৰ বনালে আমি পানী ব্যৱহাৰ নকৰো পানীখিনি দি পেলাই ভালকৈ এবাৰ মিক্স কৰি দিছো আৰু পানী দিয়াৰ বাবে গুড়খিনিও ভালকৈ গলি যাব লগতে আমখিনিও সিজিব পানী দিয়াৰ পিছত এইখিনি এতিয়া মিডিয়াম জুইত ৰাখি ঢাকনি লগাই সিজিবলৈ দিম উতলহালৈকে হ'বলৈ দিম এয়া চাওক পানীখিনি প্ৰায় শুকাই গৈছে আৰু আমৰ টকখিনিও বহুখিনি গাঢ় হৈছে আৰু যদি অলপ পাতল কৰিব বিচাৰে তেতিয়াহলে আৰু অলপ পানী যোগ কৰি দিব পাৰে গতিকে এই ধৰণৰ হলে আপুনি বুজিব যে আমৰ টক আমাৰ ৰেডি হৈ গল এতিয়া গেছটো অফ কৰি দিম
এই আমৰ টক আপুনি বহু দিনলৈ ভালে ৰাখিবলৈ ফ্ৰিজত থৈ দিব পাৰে বা যিকোনো কাঁচৰ বটলতো ভৰাই থব পাৰে আৰু শেষত ইয়াত মই অকণমান জালুক গুৰি দি দিছোঁ জালুক গুৰি অকণমান দিলে সোৱাদটো বহুত ভাল হয় জালুকৰ জ্বলা জ্বলা ভাৱ এটা আহিব আৰু খায়ো ভাল লাগিব তেতিয়া গতিকে এতিয়া আমাৰ টেষ্টি জ্বলা মিঠা সোৱাদৰ আমৰ টক ৰেডি হৈ গ'ল এইখিনি এতিয়া মই গৰমে গৰমে পাত্ৰ এটাত নমাই ল'ম দেখি নিশ্চয় আপুনি ধৰিব পাৰিছে কিমান টেষ্টি হৈছে আশা কৰিছোঁ আপোনালোকে আজিৰ এই আমৰ টকৰ ৰেচিপিটো ভাল পালে খাবলৈ সঁচাকৈ বহুত টেষ্টি হয় গতিকে এই ধৰণে আপোনালোকে এবাৰ বনাই ট্ৰাই কৰি চাব আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই আৰু ভিডিঅ'টো ভাল পালে সকলোলৈকে শ্বেয়াৰ কৰি দিব লগতে AK ক্ৰিয়েশ্যন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি আজি নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব নিশ্চয় কৰিব ধন্যবাদ